শত্ৰুক ৰুধিবলৈ ভাৰতীয় সেনাৰ নতুন কৌশল শত্ৰুপক্ষক ভালকৈ একা দিবলৈ সাজু ভাৰতীয় সেনা ইতিমধ্যে ভাৰতীয় সেনাই আৰম্ভ কৰিছে বিশেষ প্ৰশিক্ষণ ভাৰতীয় সেনাৰ সাহসিকতা অথবা বুদ্ধিমত্তাৰ বিষয়ে নকৈ কোৱাৰ কোনো প্ৰয়োজন নাই সময়ে সময়ে শত্ৰুপক্ষক পৰাজয় কৰি দেখুৱাই আহিছে দুৰ্দান্ত ৰূপ শত্ৰুক ৰুধিবলৈ ভাৰতীয় সেনাই পুনৰবাৰ ৰচিছে আন এক কৌশল মাজে সময়ে সীমান্তত শত্ৰুপক্ষৰ ড্ৰোনসমূহে অস্বস্তিত পেলায় ভাৰতীয় সেনাক তাৰ প্ৰতি লক্ষ্য ৰাখি শত্ৰুপক্ষৰ ড্ৰোনক সীমান্ততে ধ্বংস কৰিবলৈ ভাৰতীয় সেনাই ইতিমধ্যে আৰম্ভ কৰিছে বিশেষ প্ৰশিক্ষণৰ অন্য দেশৰ ড্ৰোন যাতে ভাৰতীয় ভূমিত প্ৰৱেশ কৰিব নোৱাৰে তাৰ বাবে ভাৰতীয় সেনাই প্ৰশিক্ষণ দিছে চিলনিক সন্ত্ৰাসবাদী অথবা শত্ৰুৰ ড্ৰোন আকাশত উৰিলেই ধ্বংস কৰিব চিলনিয়ে সেনাৰ ইংগিতত ছেকেণ্ডতে ড্ৰোন থপিয়াই আনিব প্ৰশিক্ষণপ্ৰাপ্ত চিলনিয়ে ইতিমধ্যে ভাৰতীয় সেনাই উত্তৰাখণ্ডৰ আউলিত ড্ৰোন নমোৱাৰ প্ৰশিক্ষণ দিছে চিলনিক নেশ্যনেল ডেস্ক টাইম 8